জীৱনটোত এনেকুৱা বহু কাম হৈ যায় যিটো আমি কেতিয়াও বিচৰা নাছিলোঁ আৰু আমাৰ জীৱনটোত এনেকুৱা বহু কাম হ'বলৈ থাকি যায় যিটো আমি মনে প্ৰাণে বিচাৰোঁ। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম ফুকন, সকলোকে পি এছ এস্পাইৰিং ফিল্মছৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ভিডিঅ'টো যদি লাইক নকৰাকৈ আছে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক বেছি অনুপ্ৰাণিত কৰে এটা নতুন ভিডিঅ' সোনকালে আপোনালোকৰ মাজলৈ লৈ আহিবৰ বাবে। আমাৰ জীৱনটোত আমি কেতিয়াবা ভাগৰি পৰোঁ। এটা কাম বহুবাৰ চেষ্টা কৰাৰ পাছতো যেতিয়া হৈ নাযায় আমি ডিমটিভেশ্যনত গুচি যাওঁ, আমি ডিপ্ৰেশ্যনত গুচি যাওঁ, আৰু তাৰ পৰা উঠি অহাটো আমাৰ বাবে বহুত বেছি কষ্টকৰ হৈ পৰে। কিন্তু তাৰ পাছতো এনেকুৱা এখিনি ব্যক্তি আছে যিসকল ব্যক্তিয়ে নিজৰ জীৱনত সফলতা অৰ্জন কৰিব পাৰে, নিজৰ সপোনটো বাস্তৱত ৰূপায়িত কৰিব পাৰে। আচলতে তেওঁলোকে এনেকুৱানো কি বেলেগ কৰে যাৰ বাবে তেওঁলোক আমাতকৈ অলপমান বেলেগ হয়, তেওঁলোক সফল হয়, সুখী হয়, জীৱনত বহুত ওপৰলৈ যাব পাৰে। এটা সৰু কাহিনী আপোনালোকৰ বাবে আজি লৈ আহিছোঁ। এখন খুব সৰু ৰাজ্যৰ এজন ৰজা, তেওঁ ওচৰে পাজৰে যিমান ৰাজ্য আছিল সেই ৰাজ্যৰ ৰজাবোৰৰ লগত সম্পৰ্কবিলাক বহুত সুন্দৰ কৰিব জানিছিল। ইয়াৰ মিনিংটো হৈ গ'ল তেওঁৰ বন্ধু বান্ধৱ বহুত বেছি আছিল। এবাৰ কিবা এটা উৎসৱ পাতোঁতে গোটেই ৰাজ্যবোৰৰ ৰজা আৰু তেওঁৰ যিমান ভাল ভাল বন্ধু আছিল সেই সকলোবোৰ তেওঁৰ উৎসৱত যোগ দিবৰ বাবে আহিল। 7 দিন ধৰি ধুমধামেৰে উৎসৱ চলিল, সকলোৱে বিভিন্ন ধৰণৰ গিফ্ট তেওঁক দিলে, তেওঁ বিভিন্ন ধৰণৰ উপহাৰ তেওঁলোকৰ বন্ধুসকলক দিলে। কিছুদিনৰ পাছত সকলো বন্ধুৱে নিজৰ নিজৰ ঠাইলৈ গুচি গ'ল। শেষৰ দিনা যিজন তেওঁৰ বহুত বেছি ভাল বন্ধু আছিল সেই বন্ধুজনে এটা বহুত ধুনীয়া আৰু মূল্যৱান পাথৰ ৰজাজনক দিলে আৰু ক'লে, এইটো এটা বহুত বেছি মূল্যৱান পাথৰ, মই আজি বহু বছৰৰ পৰা মোৰ ওচৰত সযতনে ৰাখি থৈছোঁ, আজি এইটো মই তোমাক উপহাৰ হিচাপে দিব বিচাৰিছোঁ, আৰু দি পেলাই গুচি গ'ল। ৰজাইও ভাবিবলৈ ধৰিলে ইমান এটা সুন্দৰ আৰু মূল্যৱান পাথৰ এনেই পেলাই চোৱাতকৈ কিয়নো ইয়াক সাজি পেলাই এটা ধুনীয়া সুন্দৰ মূৰ্তি ৰূপ দিয়া যাওঁ। মন্ত্ৰীক মাতি আনিলে আৰু গোটেই কথাখিনি বুজাই ক'লে। মন্ত্ৰীয়ে সেই পাথৰটো ল'লে আৰু ৰাজ্যৰ এজন বহুত বিখ্যাত মূৰ্তি বনোৱা ব্যক্তিৰ ওচৰলৈ গ'ল, পাথৰটো দিলে আৰু ক'লে, এই পাথৰটোৰ পৰা এটা মূৰ্তি বনাই দিয়া খুব সুন্দৰকৈ, যেতিয়াই মূৰ্তিটো কমপ্লিট হৈ যাব তোমাক যি লাগে আমাৰ ৰাজ্যসভাৰ পৰা সেইটোকে দিয়া হ'ব, আৰু লগতে তোমাৰ ঘৰৰ সকলোকে এটা সংস্থাপন দিয়া হ'ব, আৰু চিৰদিনৰ বাবে ৰজাই তেওঁলোকৰ দায়িত্ব ল'ব, কিন্তু এই কামটো 10 দিনৰ ভিতৰত হৈ যাব লাগে। কথাটো শুনি সেই ব্যক্তিজন বহুত বেছি সুখী হৈ পৰিল, কিয়নো এনেকুৱা এটা কাম দিছে যিটো কাম তেওঁ আজি বহু বছৰৰ পৰা কৰি আছে আৰু য'ত নেকি তেওঁ 1,00,000 টকা উপাৰ্জন কৰিব পাৰিব। তেওঁ কামত ধৰিলে, হাতুৰি ল'লে, বটালি ল'লে আৰু সেই শিলটোত মাৰিবলৈ লাগি গ'ল। একোব দুকোবকৈ তেওঁ প্ৰায় 100 বাৰৰ ওপৰত কোব মাৰিলে, কিন্তু সেই পাথৰটোৰ অকণমানো একো লৰচৰ কৰিব নোৱাৰিল। তেওঁ ভাবিবলৈ ধৰিলে, 100টাতকৈও বেছি কোব মৰাৰ পাছতো যেতিয়া এই পাথৰটো নাভাগিল তেনেহ'লে আৰু ই কি মূৰ্তি বনিব, এইটো কেতিয়াও কাৰো দ্বাৰা সম্ভৱ নহয়। সেইবুলি সেই পাথৰটোলৈ মন্ত্ৰীজনক উভতাই দিলে। মন্ত্ৰীজনৰ দায়িত্ব আছিল কিবা নহয় কিবা প্ৰকাৰেতো মূৰ্তি বনাবই লাগিব। সেইটো চিন্তা কৰি তেওঁ গৈ থাকোঁতে এজন সাধাৰণ ব্যক্তি লগ পালে, যিজন ব্যক্তি ইমান বিখ্যাতো নহয় কিন্তু সৰু সৰু পাথৰৰ মূৰ্তি তেওঁ বনাব জানে। এইবাৰ মন্ত্ৰীজনে তেখেতক সেই পাথৰটো দিলে আৰু ক'লে, এইটো ৰজাই দি পঠিয়াইছে আৰু তেওঁ কৈছে ইয়াৰ পৰা এটা সুন্দৰ মূৰ্তি বনাই দিব লাগে। সেই ব্যক্তিজনে হাতুৰি ল'লে, বটালি ল'লে আৰু এটাই যেতিয়া কোব মাৰিলে একেটা কোবতে কিন্তু সেই পাথৰটো ভাগি পৰিল। আৰু তাৰপাছত সেই ব্যক্তিজনে লাহে লাহে কাম কৰি 10 দিনৰ ভিতৰত সেই মূৰ্তিটো ধুনীয়াকৈ বনাই দিলে আৰু তেওঁ বহুত টকা পইচা পালে, সম্পত্তিৰ অধিকাৰী হৈ পৰিল। যিটো সময়ত সেই মন্ত্ৰীজনে সেই মূৰ্তিটোলৈ উভতি গৈ আছিল তেতিয়া তেওঁ চিন্তা কৰিব ধৰিলে, প্ৰথম যিজন বিখ্যাত ব্যক্তি আছিল সেই ব্যক্তিজনে যদি আৰু শেষবাৰৰ বাবে এবাৰ চেষ্টা কৰি চালেহেঁতেন সেই চেষ্টাটোতেই সেই পাথৰটো ভাগি পৰিলহেঁতেন, কিন্তু তেওঁৰ লাগ বেয়া, তেওঁ জীৱনৰ শেষবাৰৰ চেষ্টাটো এবাৰৰ কাৰণে নকৰিলে। এটা সৰু কাহিনী, কিন্তু এই সৰু কাহিনীটোৱে আচলতে আমাক জীৱনত এটা বহুত ডাঙৰ শিক্ষা দি যায়। বহুত সময়ত এনেকুৱা ঘটনা ঘটি যায় আমাৰ জীৱনত, আমি যেতিয়াই কিবা এটা কৰিবলৈ আৰম্ভ কৰোঁ, কৰি গৈ থাকোঁ সেই কামটোত আমি বিফল হৈ গৈ থাকোঁ, এনেকুৱা এটা সময়ত আমি সেই কামটো এৰি দিওঁ যিটো সময়ত হয়তো আৰু যদি আমি এবাৰ চেষ্টা কৰিলোহেঁতেন তেনেহ'লে হয়তো আমি সেই কামটোত সফলতাৰে সম্পন্ন কৰিব পাৰিলোহেঁতেন। বহুত সময় আহে য'ত আমি ভাবিবলৈ আৰম্ভ কৰোঁ
আজি ইমান দিনে যেতিয়া মই একো কৰিব নোৱাৰিলোঁ তাৰপিছত আৰু এইটো কেনেকৈ সম্ভৱ হ'ব আৰু এইটো ভাবি পেলাই আমি বহুত সময়ত আমি কৰি থকা কামটো এৰি দিওঁ যাৰ বাবে আচলতে আমি জীৱনত সফল নোহোৱাকৈ ৰৈ যাওঁ থমাছ এডিছন যিয়ে বাল্বৰ আৱিষ্কাৰ কৰিছিল থমাছ এডিছনে 9999 বাৰ চেষ্টা কৰাৰ পাছত এটা বাল্বৰ আৱিষ্কাৰ হৈছিল এটা বহুত ডাঙৰ সংখ্যা 9999 বাৰ তাৰ পাছত যেতিয়া তেওঁক এটা ইণ্টাৰভিউত সোধা হৈছিল আপোনাৰ কেতিয়াবা ভাবি বেয়া নালাগেনে আপুনি 9999 বাৰ ফেইল হৈছিল জীৱনত তেতিয়া থমাছ আলফা এডিছনে কি উত্তৰ দিছিল আপোনালোকে জানেনে তেওঁ উত্তৰ দিছিল মোৰ কেতিয়াও বেয়া নালাগে কাৰণ মই 9999 বাৰ যে চেষ্টা কৰিছিলোঁ প্ৰত্যেকটো চেষ্টাতে গম পাই গৈছিলোঁ এটা বাল্ব কেনেকৈ আৱিষ্কাৰ নহয় আৰু সেই প্ৰত্যেকটো ভুল মই মোৰ জীৱনত দ্বিতীয়বাৰ কেতিয়াও কৰা নাছিলোঁ আৰু সেই 9999 বাৰ চেষ্টা কৰাৰ পাছতহে মই তাৰ সঠিক ৰাস্তাটো বিচাৰি উলিয়াব জানিলোঁ ঠিক বন্ধুসকল আচলতে আমাৰ জীৱনত তেনেকুৱা বহু ঘটনা ঘটি যায় বহুতবাৰ এনেকুৱা অৱস্থা হয় য'ত নেকি আমি আৰু এবাৰ চেষ্টা কৰা হ'লে হয়তো আমাৰ জীৱনৰ সলনি হৈ গ'লহেঁতেন আৰু এবাৰ চেষ্টা কৰা হ'লেই হয়তো আমি সেই কামটোত সফলতা সম্পন্ন কৰিব পাৰিলোঁহেঁতেন কিন্তু আমি সেই শেষবাৰ চেষ্টা কৰাৰ আগতে হাৰ মানি লওঁ আমি ডিপ্ৰেশ্যনত গুচি যাবলৈ আৰম্ভ কৰোঁ গতিকে যেতিয়াই আপোনালোকে কিবা এটা কাম কৰিব সেই কামটো যেতিয়াই আপোনালোকৰ দ্বাৰা হৈ নুঠিব আপোনালোকৰ মনটোৱে ক'ব যে এই কামটো আজিৰ পৰা কৰিব নালাগে এৰি দিওঁ আপোনালোকৰ দ্বাৰা নহ'ব তেতিয়া সদায় এই কাহিনীটোলৈ মনত পেলাব কিজানি আৰু এবাৰ চেষ্টা কৰাৰ লগে লগে সেই কামটো আপোনালোকে সফলতাৰে সম্পন্ন কৰিব পাৰিব কিজানি সেই এটাবাৰে বাকী আছে সেই কামটোত সফল হ'বৰ বাবে কিন্তু এটা কথা মনত ৰাখিব জীৱনত কিবা এটা কাম কৰোঁতে যিবোৰ ভুল আপোনালোকে কৰি গৈছে সেই ভুলবোৰ দ্বিতীয়বাৰৰ বাবে কেতিয়াও কৰিবলৈ চেষ্টা নকৰিব ভুল কৰিলে মানুহে সেই কামটোৰ পৰা সদায় কিবা এটা শিকে আৰু যিটো ভুল কৰিব সেই ভুলটো জীৱনত কেতিয়াও দ্বিতীয়বাৰৰ বাবে নকৰিব এইটো হৈ গ'ল সফলতাৰ এটা ৰহস্য গতিকে আজিৰ এই ভিডিঅ'টোৰ থ্ৰুৱেদি আপোনালোকক এটা সৰু মেছেজ আগবঢ়ালোঁ সেইটো হৈ গ'ল যেতিয়াই কিবা এটা কৰিব যেতিয়াই কিবা এটাত বিফল হৈ পৰিব তেতিয়া সদায় এটা কথা মনত পেলাব সেইটো হৈ গ'ল বিফল সেইসকল ব্যক্তিয়েহে জীৱনত হয় যিসকলে কিবা এটা কৰিবৰ চেষ্টা কৰে যিসকলে কেতিয়াও একো কৰিবৰ চেষ্টা নকৰে যিসকলে জীৱনত একো এটা নতুন কাম কৰাৰ কথা ভাবিব নোৱাৰে তেওঁলোকে বিফল হোৱাৰ কোনো প্ৰশ্নই নুঠে সফলতাৰ ৰাস্তা হৈ গ'ল বিফলতা আপুনি এটা কামত বাৰে প্ৰতি বিফল হোৱাৰ পাছতো যেতিয়া সেই কামটো নেৰানেপেৰা প্ৰচেষ্টাৰে লাগি থাকিব তেতিয়াহে আপুনি সেই কামটোত সফল হ'ব পাৰিব পৃথিৱীত এনেকুৱা একো কাম নাই যিটো কাম আপোনালোকে একেবাৰতে সফল হ'ব পাৰিব মোৰ এই বিশেষ ভিডিঅ'টো সেইসকল ব্যক্তিৰ বাবে যিসকলে জীৱনটোত ষ্ট্ৰাগল কৰি আছে যিসকলে জীৱনৰ যুদ্ধত হাৰিলোঁ বুলি নিজকে হাৰ মানিবলৈ বাধ্য কৰাইছে এই ভিডিঅ'টোলৈ মনত পেলাব আৰু নতুন উদ্যমৰ সৈতে আৰু এবাৰ চেষ্টা কৰাৰ প্ৰয়াসেৰে নামি পৰিব দেখিব আপুনি আপোনাৰ কামটোত সফল হ'বই হ'ব বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব চেনেলত যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব মই প্ৰীতমে আজিলৈ বিদায় লৈছোঁ তেতিয়ালৈকে চাই থাকিব পি এছ এছপাইৰিং ফিল্মছ ধন্যবাদ জয় অসম জীৱন জিন্দাবাদ